আলু আৰু পিয়াজৰ দাম যেতিয়া বাহিৰত বৃদ্ধি হয় বাহিৰৰ বনিকে যেতিয়া বৃদ্ধি কৰে আমি অসমত প্ৰতিবাদ কৰো প্ৰতিবাদ কেনেকে কৰো আন্দোলন কৰি কিন্তু আমি আমাৰ খেতি পথাৰত আলু আৰু পিয়াজৰ উৎপাদন কৰি আমি আমাৰ প্ৰতিবাদ সাব্যস্ত নকৰো অসমীয়াই আন্দোলনৰ ৰাস্তাৰ পৰিৱৰ্তে আমি আত্মনিৰ্ভৰশীলতাৰ আন্দোলনৰ জৰিয়তে এখন আত্মনিৰ্ভৰশীল অসম আৰু আত্মনিৰ্ভৰশীল ভাৰতৰ ভেটি আমি নিৰ্মাণ কৰিব লাগিব ৰাজ্যবাসীৰ বাবে এই মুহূৰ্তৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅ'টোৰ জৰিয়তে লৈ অহা হৈছে আৰু আজিৰ প্ৰথমটো খবৰ হৈছে নতুন বছৰত বৃহৎ ব্যৱধানত দাম কমিব পেট্ৰল আৰু ডিজেলৰ ডাঙৰ উপহাৰ দিবলৈ সাজু হৈছে মোদী চৰকাৰ 2024 নিৰ্বাচনৰ পূৰ্বেই পেট্ৰল ডিজেলৰ দাম কমাই দিব চৰকাৰে প্ৰতি লিটাৰ পেট্ৰলত 8 টকা পৰ্যন্ত হ্ৰাস পাব বুলি সূত্ৰত প্ৰকাশ পাইছে নৱবৰ্ষৰ সময়তে এই ঘোষণা কৰিব পাৰে মোদী চৰকাৰে আৰু পেট্ৰল আৰু ডিজেলৰ প্ৰতি লিটাৰত 8ৰ পৰা 10 টকা কমাই দিয়াৰ সম্ভাৱনা আছে তেলৰ বৃহৎ হাৰত দাম কমোৱাৰ বাবেই ইতিমধ্যে প্ৰস্তাৱ সাজু কৰিছে পেট্ৰলিয়াম মন্ত্ৰালয়ে আৰু প্ৰধানমন্ত্ৰীৰ অনুমতি পোৱাৰ পিছতেই বৃহৎ হাৰত কমিব তেলৰ দাম আজি নিশা হয়তো এই ডাঙৰ সিদ্ধান্ত ল'ব পাৰে মোদী চৰকাৰে পৰৱৰ্তী খবৰটো হৈছে ডাম্পাৰ ই ৰিক্সাক লৈ কঠোৰ নিয়ম প্ৰৱৰ্তন কৰা হৈছে নিয়ম মানিব লাগিব ডাম্পাৰ আৰু ই ৰিক্সা চালকসকলে সন্ধিয়া 5 বজাৰ পৰা পুৱালৈকে চলাব নোৱাৰিব ডাম্পাৰ সন্ধিয়া 5 বজাৰ পৰা পুৱালৈকে ই ৰিক্সাও চলাত বাধা দিয়া হৈছে কঠোৰ নিৰ্দেশ ভংগ কৰিলে লগে লগে শাস্তি পাব আৰু হোজাই জিলা প্ৰশাসনে এই কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে সঘনাই হৈ থকা দুৰ্ঘটনাৰ বাবেই ডাম্পাৰক নাকি লগোৱাৰ বাবে এই পদক্ষেপ লোৱা হৈছে ৰাষ্ট্ৰীয় ঘাইপথত পাৰ্কিং কৰিব নোৱাৰিব ডাম্পাৰকে ধৰি সকলো বাহন গড়কাপ্তানি পথত পাৰ্কিং কৰিব নোৱাৰিব ডাম্পাৰকে ধৰি সকলো বাহন হোটেল বা ৰেষ্টুৰাৰ সন্মুখতো পাৰ্কিং কৰিব নোৱাৰিব আৰু পৰৱৰ্তী খবৰটো হৈছে 1 জানুৱাৰীৰ পৰা গুৱাহাটীত আৰু নচলে ৰঙা বাছ 1 জানুৱাৰীৰ পৰা ৰঙা বাছৰ সলনি চলিব সেউজীয়া বাছ তেলৰ পৰিৱৰ্তে বৈদ্যুতিক বাছ চলিব গুৱাহাটীৰ ৰাজপথত পুৰণি ৰঙা বাছক জানুৱাৰীত বিদায় দিবলৈ পৰিবহণ বিভাগ সাজু হৈছে আৰু গুৱাহাটীৰ প্ৰদূষণ ৰোধ কৰাৰ বাবেই ৰঙা বাছক বিদায় দিবলৈ সাজু হৈছে পৰিবহণ বিভাগ ৰাজ্যিক পৰিবহণ নিগমে ঘোষণা কৰিছে এই কথা আৰু ইয়াৰ পূৰ্বে নিগমে ক্ৰয় কৰিছিল শ শ বাছ 84টাৰ অভাৱৰ ফলত পৰি ৰৈছে বহু বাছ আৰু সেয়েহে এতিয়া ৰঙা বাছৰ পৰিৱৰ্তে গুৱাহাটীত চলিব বৈদ্যুতিক বাছ পৰৱৰ্তী খবৰটো হৈছে ভুৱা এপৰ বিৰুদ্ধে এতিয়া কঠোৰ হৈছে কেন্দ্ৰ চৰকাৰ ছ'চিয়েল মিডিয়াই দেখুৱাব নোৱাৰিব ভুৱা এপৰ বিজ্ঞাপন ভুৱা লোন এপৰ বাবে প্ৰৱঞ্চনাৰ বলি হৈছে লাখ লাখ লোক আৰু ভুৱা লোনৰ বিজ্ঞাপন দেখুৱাব নোৱাৰিব ছ'চিয়েল মিডিয়াই ডিজিটেল প্লেটফৰ্মক কঠোৰ নিৰ্দেশ দিছে কেন্দ্ৰীয় চৰকাৰে লোন দিয়াৰ নামত ৰাইজক প্ৰৱঞ্চনা কৰা ভুৱা এপৰ বিজ্ঞাপন নিদিবলৈ নিৰ্দেশ দিয়া হৈছে এই কঠোৰ নিৰ্দেশ দিছে কেন্দ্ৰীয় মন্ত্ৰী ৰাজীৱ চন্দ্ৰশেখৰে পৰৱৰ্তী খবৰটো হৈছে মুছলমান মেধাৱীৰ শিক্ষাৰ্থীসকললৈ হিমন্ত চৰকাৰৰ বৃহৎ অফাৰ চৰকাৰী অনুদানত ধৰ্মীয় সংখ্যালঘুৱে ল'ব পাৰিব UPSCৰ কোচিং মুছলমানসহ 6টা সংখ্যালঘু সম্প্ৰদায়ক চৰকাৰে দিব এই বিশেষ সুবিধা পাঠ্যক্ৰমৰ 80% খৰচ বহন কৰিব চৰকাৰে আৰু বাকী 20% খৰচ শিক্ষাৰ্থীয়ে নিজে বহন কৰিব লাগিব আৰু 21ৰ পৰা 27 বছৰ বয়সৰ শিক্ষাৰ্থীৰ বাবে এই চৰকাৰী সুবিধা স্নাতক উত্তীৰ্ণ শিক্ষাৰ্থীয়ে ইয়াৰ বাবে আবেদন কৰিব পাৰিব আবেদন কৰাৰ বাবে amdb.assam.gov.in যাব লাগিব আৰু বাৰ্ষিক আয় 3 লাখ টকাৰ তলৰ পৰিয়ালৰ সন্তানেহে কৰিব পাৰিব আবেদন আবেদনৰ বাবে প্ৰয়োজন হ'ব ইনকাম চাৰ্টিফিকেট আবেদনৰ অন্তিম তাৰিখ হৈছে 17 জানুৱাৰী 2024 মুছলমানৰ উপৰিও খ্ৰীষ্টিয়ান শিখ বৌদ্ধ জৈন আৰু পাৰ্চী লোকেও ইয়াৰ বাবে আবেদন কৰিব পাৰিব অসম সংখ্যালঘু বৰ্ডৰ বাছনি কমিটিয়ে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব